অসমৰ এনেকুৱা উকিল মানুহে ময়মনসিঙে বিলাক তেতিয়াতো হিন্দু মুছলমানৰ কথাটো তেনেকৈ ওলোৱা নাই, কিন্তু হ'লেও তেওঁলোকে কৈছিলে কি যে ময়মনসিঙবিলাকক আহিব দিব লাগে, কাৰণ তেওঁলোক বাংলাভাষী মানুহ, আমাৰ সুবিধা হ'ব, এনেকুৱা মানে মনোবৃত্তি। ছাৰ মাজতে মই এটা কথা কওঁ, সেই ব্ৰিটিছে তাৰমানে বাটকটি আছিলে নহয় বাহিৰৰ মানুহবিলাকক, যে ইয়ালৈ আমাৰ মমন সিঙাৰ কথা ক'লে, আপুনি বাংলাভাষী যিবিলাকৰ কথা ক'লে যে বাংলা ভাষাটো লৈ পেলাই তেওঁলোকে ইয়াত থাকিব পাৰে, কিন্তু সেই যে অহাই আজি ইমান বেছিকৈ মানে তেওঁলোক মানে আহিব এনেকৈ থিতাপি ল'ব চাগে মই ভবা নাছিলে, তেনেকৈ সেয়া অলপ অলপকৈ সোমাই তেনেকুৱা হ'ল। আৰু যিটো আমাৰ ভাষা কথা কৈ তেওঁলোক থাকিব, আমাৰ সংস্কৃতিটো তেওঁলোকে গ্ৰহণ কৰিব, কিন্তু মই ভাবোঁ ছাৰ আমাৰ সংস্কৃতি গ্ৰহণ কৰিলেও, আমাৰ ভাষা সংস্কৃতি আমাৰ সকলোবিলাক গ্ৰহণ কৰিলেও, কিন্তু মানে কি তেওঁলোকৰ পপুলেশ্যন, তেওঁলোকৰ জনসাধাৰণ ইমান বেছি হৈ যাব নহয় জানো, সেইটোতো আমাক বিপদত পেলাব কেতিয়াবা। এইটো হৈছে দুটা কথা, মই এইটো কথা চিন্তা কৰোঁ, ব্ৰিটিছে যেতিয়া ভাৰতক স্বাধীনতা দিলে তেতিয়া যদি এনেকৈ ভাবিলেহেঁতেন যে আমি যি যি ৰজাৰ পৰা যি যি ৰাজ্য লৈছোঁ সেই ৰজাৰ ঘৰক ঘূৰাই দিওঁ, এনেকৈ যদি চিন্তা কৰিলেহেঁতেন তেতিয়াহ'লে কথাটো বেলেগ হ'লহেঁতেন। বাহাদুৰ শ্বাহ জাফৰ ভাৰত সম্ৰাট আছিলে সেইজন, গতিকে ভাৰতক স্বাধীনতা দিলে বাহাদুৰ শ্বাহ জাফৰৰ পৰিয়ালক যদি দেশখন দি পেলাই গুচি গ'লহেঁতেন সেইটো ৰাজতন্ত্ৰৰ দিন, কিন্তু ইতিমধ্যেতো ৰাজতন্ত্ৰ নোহোৱা হৈ গৈছে, গণতন্ত্ৰ আহিছে। গতিকে গণতন্ত্ৰত জনসাধাৰণৰ জনসংখ্যাৰ ওপৰত কথাটো আহে, সেই গণতন্ত্ৰটো ব্ৰিটিছেই আনিছে, ব্ৰিটিছৰ শিক্ষাৰ মাজেৰেই গণতন্ত্ৰ আহিছে আমাৰ দেশলৈকে, যিটো আধুনিক গণতন্ত্ৰ। এনেই আমাৰ গ্ৰাম্য জীৱনৰ যিটো পৌৰাণিক কালৰ পৰা যিটো পঞ্চায়তী ৰাজৰ গণতন্ত্ৰ সেইটো গাঁৱৰ জীৱনত বেলেগ কথা, কিন্তু ৰাজনৈতিক যিটো গণতন্ত্ৰ এই নিৰ্বাচন পদ্ধতি, ইয়াত মানে এই বাহিৰৰ মানুহ আহি জনসংখ্যাটো বেছি হ'লে সিহঁতে কণ্ট্ৰল কৰিব, আজি তেনেকুৱা হৈছে। আচলতে সেই কথাটো তেওঁলোকে সুবিধাৰ কাৰণে চাগে কৰি ল'লে, তেওঁলোকে কৰিছিলে, তেওঁলোকৰ কৰা কি আমাক ভাগ ভাগ কৰি পেলাই তাতে ভাগ কৰে। এতিয়া হয় কি, আচ্ছা মই এটা কথা চিন্তা কৰোঁ, এই ইমান দিন অসমৰ কথা কৈছোঁ, অসমত কংগ্ৰেছ চৰকাৰ হ'ল, কংগ্ৰেছে ইমান দিন চলালে, তেওঁলোকে ভুলেই কৰক বা ভালেই কৰক, এতিয়া যদি নতুন এটা পৰিৱৰ্তন হয় তেওঁলোকে এৰি নিদিয়ে কিয়, যে আমি নোৱাৰিলেও তোমালোকে কৰাচোন, সমস্যা দেশখনৰহে ভাল হ'ব লাগে, কিন্তু সেইটো নহয়, এতিয়াও প্ৰত্যেকৰে মতলব হৈছে কেৱল দল ই কৰি, এটা অম্বিকাগিৰিৰ কবিতাৰে আছে, গণতন্ত্ৰী স্বাধীনতাই বাধা নিষেধ নিলে সহায়, নিজৰেই মোৰ নহ'ল যদি দেশৰ স্বাৰ্থ কি, উলংঘ হৈ নৃত্য কৰোঁ তাক ধিনা ধেন্ধি, এটা কবিতা আছে, সেইটো মানে ই কৰি অম্বিকাগিৰিয়ে সেইটো এটা বিদ্ৰূপৰ এটা ভাৱত লিখিছে, এই তাক ধিনা ধেন্ধি নাথাকে কৈছে, যে নিজৰেই মোৰ নহ'ল যদি দেশৰ স্বাৰ্থ কি, দেশৰ স্বাৰ্থ কি। ছাৰ আকৌ সম্পূৰ্ণ এটা ইয়াৰ লগতে জড়িত এটা প্ৰশ্ন কৰোঁ আপোনাক, ছাৰ সেই সময়ত গুৱাহাটী জনবসতি কেনেকুৱা আছিলে বাৰু, আপোনাৰ মনত আছেনে বাৰু, আপুনি সেই সময়ত জনবসতি কেনেকুৱা আছিলে স্বাধীনতা সংগ্ৰামৰ সময়ত? জনবসতি কম আছিলে, কাৰণ মই জানো 1952-53 চন পৰ্যন্ত আমি এতিয়া য'ত আছোঁ, মই ইয়াত শিলপুখুৰীৰ আগত আছাম ট্ৰিবিউনৰ ওচৰত তাতে আছোঁ, সেইবিলাক অঞ্চল তেতিয়া আমাৰ বড়ো কছাৰী এনেকুৱা মানুহবিলাকৰ গাঁও আছিলে আৰু মুকলি আছিলে। এতিয়া য'ত মানে প্যারাডাইজ হোটেলখন আছে, প্যারাডাইজ হোটেলটো এতিয়া আছে ইয়াৰ সেনাপতি পুৰীৰ তেওঁলোকৰ এই কথা, সেইখিনিয়ে আছিল শেষ সীমাৰ দৰে। আচ্ছা, শেষ সীমা আছিল আচলতে নিউ প্ৰেছ, অলপ আগত শিলপুখুৰীৰ পিছতে
যেটা নিউ প্রেছ বুলি কয় সেইখানিতে সিটি বা স্টেট তালৈকে চলিছিল ১৯৫২ চনতো। তারপিছতহে ক্রমে ক্রমে বাড়ি গৈছে একেবারে শেষের ফলে সানমারি যত এটা বাজার তাত দেখি মদ বেচা এখন দোকান আছিল, তালে সেই খোজকাঢ়ি কাঢ়ি মানে সাউথ সাউথ ইন্ডিয়ান তিরোতা কুলির ঘরের ইহতে আহে আহি পেলাই কলহত করে ভরাই ভরাই এই দেশি মদ লৈ যায়, সেইটো ব্যাপার চলিছিল এরকম আসিল। জনজাতীয় মানুষবিলাক সেই সময় মানে বড়ো কছাৰী যাবিলাকর কথা কলে সেইখিনিতে আসলে বহুত নহয় আসলে সেই গোটেই অঞ্চলটে সানমারি টানমারি এইবিলাক অঞ্চল তেনেকুৱা মানুষই আসলে। তেওঁলোক আছে মাটি বাড়িবিলাক বিক্রি করে দিলে মাটি বাড়ি বিক্রি করছে আমার অসমীয়া মানুষের অসমীয়া বুলিয়ে কও তেওঁলোকৰ এটা মানে মূর্খামি এইটো আমি ভাবিছিল কি মোৰ টকা নাই কি নাই বুলি ভাবিছো মাটি মাটি দিছে বেছি দিন নহয় মাটি বেচিলে মাটির আশ্রয় নহলে যে নিজে থাকিব নোৱাৰি সেই কথাটো সেই আমার মানুষ চিন্তা করা নাছিল। খনির নরচন্দ্র বৰুৱা তেখেতে বৰপেটাৰ কথা লিখিছে, বৰপেটাত বৰপেটাৰ মানুহে ভাবিছিলে কি যে মিয়াবিলাক আহিছে পমুয়া সিহঁত আমাৰ চাকৰ হৈ থাকিব, গতিকে কথা নাই মাটি বেচিছে তেওঁ আশ্রয় দিছে। কিন্তু সেই পমুয়াবিলাকৰ ল'ৰা ছোৱালীবিলাকে যে শিক্ষা বিকাশ পায় এতিয়া মিনিষ্টাৰ হৈছে এই বা অফিচাৰ হৈছে এই হওক না ভুল বহুত হৈ গ'ল নহয় ছাৰ ভুল বহুত হৈ গ'ল ভুল আমাৰ দূরদৃষ্টির অভাবত যে এনেকুয়া হব পারে। অম্বিকাগিরির সেই একটা কথা আসলে ডর যে কিনা একটা করার আগতে সদায় চিন্তা করবা তার প্রভাবটু কিমান দূর কি হব পারে। সুন্দর, অতি সুন্দর কথা, এই কথাটা সদায় মনত রাখব লাগে স্যার। আপনি তিনটা আন্দোলন পাইছিলে, মই অলপ আগতে কৈছিলোঁ, বিৰালিছৰ আন্দোলন, ভাষা আন্দোলন আৰু বিদেশী বহিষ্করণ আন্দোলন। আপনি বিদেশী বহিষ্করণ আন্দোলনের আপনি ওতপ্রোতভাবে জড়িত আছে, তার উপরে আপনি প্রতিনিধিত্বও করেছিলেন, এই বিষয়ে অকমান কোকসুন। বিদেশী বহিষ্করণ আন্দোলনটো আসলে অসমৰ সমস্যাটো বিদেশী বুলি নহয় বহিরাগত, যিখিনি মানুষ অসমৰ খিলঞ্জীয়া মানুষ সেইখিনি মানুহে যদি নিজক অসমীয়া বুলি কয় তাহলে তার বাইরে বাইরে যান আহিলে অকল বহিরাগত। আর বহিরাগত একটা কথা আছে, এটা সমস্যা, এটা পাত্রত মানে একটা উদাহরণ দিও সদায়, এটা পাত্রত যদি গাখির ঢালি থাকো মানে একবার মুখলৈকে গাখির ভরি আছে তাত যদি আকো আনি গাখির ঢালি দিও কি হব, পড়ে যাব, উপচি পড়ে যাব, কোনখিনি যাব, পুরনি গাখিরখিনি যাব নে নতুন মই ঢালি দিয়াখানে যাব, এইটোৱে হৈছে মূল সমস্যা। বিদেশী বহিষ্করণের কথা নাই, বিদেশীবিলাকে যদি বোলে নহয় অসমখন আমাৰ দেশ আমি আমি অসমীয়া এনেকৈ যদি ভাবি পেলাই স্থানীয় জীবনক অশান্তি নকৰাকৈ স্থানীয় জীবনটোক ধ্বংস নকৰার মনোবৃত্তিৰে যদি সকলে মিলি থাকে তাতো আচলতে বিরোধ নহলহেঁতেন। কিন্তু আমি ভয় হৈছে যে বিদেশী সকলে আহি তেওঁলোকৰ প্ৰভাৱটো আমাৰ ওপৰত জাপি দিব খুজিছে, আমাক হীন কৰিব খুজিছে। মই অলপতে এটা প্ৰবন্ধ লিখিছোঁ, তাত মই উল্লেখ কৰিছোঁ অসমৰ বুৰঞ্জীৰ কথা, আমি পাওঁ যে তাহানি সেই ভাৰতৰ ইফালৰ পৰা মানে এৰিয়ান কালচাৰৰ যি ধাৰা আহি অসমত এনেকৈ সোমাই গৈছিলে যে অৰুণাচল নাগাপাহাৰ এইবিলাকৰ সৈতে অসমৰ সম্পৰ্কটো অসমীয়া ভঙা ভঙা অসমীয়া ভাষাৰ মাজেদিয়ে হৈছে। তাৰমানে অসমীয়া ভাষাটোৱে যিটো সংস্কৃত প্ৰধান সংস্কৃত প্ৰাকৃত অপভ্ৰংশ ইয়াৰ স্তৰৰ মাজেদি অসমীয়া ভাষা, সেই অসমীয়া ভাষাটো
বিস্তৃত হৈ গৈছে। অসমখন যেতিয়া স্বাধীন আছিলে তেতিয়া অসমত তেনেকৈ অসমীয়া ভাষাটো চলিছিলে। অলপতে মই তাকে এটা হিট পঢ়িলোঁ, লেফটেনেণ্ট গভৰ্ণৰ যে আছিলে এছ কে সিংহ, তেখেতে উল্লেখ কৰিছে যি সময়ত ভাৰতবৰ্ষত মোগল শাসনৰ প্ৰভাৱত মানে চৰকাৰী ভাষা হৈ পৰিছিলে ফাৰ্চী ভাষা, সেই সময়ত অসমৰ শাসকসকলে ফাৰ্চী ভাষা বুজিবৰ কাৰণে ফাৰ্চী পঢ়িয়া ফাৰ্চী জানা অসমীয়া অফিচাৰ ৰাখিছিলে। দিল্লীৰ পৰা সম্ৰাটৰ কিবা চিঠি চিঠি পত্ৰ আহিলে আদান প্ৰদান ফাৰ্চী পঢ়িয়াই পঢ়ি পেলাই ৰজাক বুজাই দিব, এনেকুৱা আছিলে। সেই সময়ত অসমত কিন্তু সংস্কৃত চলি আছিলে। সংস্কৃতটো হৈছে আৰ্য ভাষা, তাৰমানে হিন্দু বুলি যিটোক কয়, হিন্দুটোনো কি? মই এটা ব্যাখ্যা উলিয়াইছোঁ, হিন্দু মানে হৈছে কি? সিন্ধু, সিন্ধু শব্দ, আৰু সিন্ধু শব্দটোৰ অৰ্থ হৈছে মহাসাগৰ। সিন্ধু কেৱল নদী নহয়, এই যে আত্মাৰ সৈতে পৰমাত্মাৰ সম্পৰ্কটো, এইটোৱে হৈছে হিন্দু সভ্যতা। অতি সুন্দৰ ছাৰ, ইমান সাৰু কথা কৈছে। আমি সেইধৰণে গ্ৰহণ কৰিলে পৃথিৱীৰ সকলো মানৱ ধৰ্মই এটা ধৰ্ম, ঈশ্বৰৰ সৈতে ব্যক্তিৰ সম্পৰ্ক প্ৰতিষ্ঠা কৰি আমি শান্তিৰে সুখেৰে প্ৰত্যেকে একেলগে বসবাস কৰিব লাগে। হয় ছাৰ, অলপতে আপুনি ভাষাৰ কথা কৈ গ'ল ছাৰ, এতিয়া মই আপোনাক এটা প্ৰশ্ন কৰোঁ, অসমীয়া ভাষাৰ এটা সংকটত ভুগিছে নেকি বাৰু এতিয়া? এতিয়া অসমীয়া ভাষাটো এটা সংকটত ভুগিছে নেকি? এতিয়া এটা বস্তু দেখা পাওঁ, শুদ্ধ অসমীয়া কথা কোৱা মানুহৰ সংখ্যা কমি গৈছে, নহয়নে বাৰু ছাৰ? মানে এটা কথা, ভাষাটো আচলতে প্ৰথমতেতো মানুহে মৌখিক ভাষাই চলে, মৌখিক ভাষাটো পিছত উন্নত হৈ পেলাই লিখিত ভাষা হৈছে, তাত সাহিত্য হৈছে, এইটো বেলেগ কথা। অসমীয়া ভাষা কিন্তু লিখিত ভাষা স্তৰৰ পৰা এতিয়া মৌখিক স্তৰলৈ কমি গৈ আছে। আৰু অসমীয়া মানুহে যদি অসমীয়া ভাষা ক'বলৈ বাদ দিয়ে, জাতীয় পৰিচয় নোহোৱা হৈ যাব, এনেই যাব, কাৰণ ভাষাটো মুখত নহ'লে কোন কি? আমি কথা নোকোৱাকৈ যে বহি থাকোঁ, কোনেতো কাকো ক'ব নোৱাৰে যে এওঁ বঙালী, তেওঁ বিহাৰী। তাৰ যিটো যাৰ যিটো মাতৃভাষা, সেই মাতৃভাষাৰ কথা লৈ পেলাই, গতিকে ভাষাটোৱেই মূল জাতীয় পৰিচয়ৰ ছাবমোহৰ। নিশ্চয় ভাষাটো বাদ দিলে আজি আমেৰিকাই ইংৰাজী ভাষাটো লৈছে, কিন্তু তেওঁলোকে কৈছে কি, আৱাৰ আমেৰিকান ইংলিছ। তেওঁলোকে এতিয়া আমেৰিকাখন বাহিৰা মানুহ আহি আহি লগ লাগিয়ে এখন ৰাষ্ট্ৰ হৈছে। সেই একে পৰ্যায়ত অসমখন বা ইষ্টাৰ্ণ ইণ্ডিয়া ইটছেল্ফ, ইউ এছ এ হ'ব পাৰে, ইউনাইটেড ষ্টেট অফ আছাম, ইউ এছ এ, ইউনাইটেড ষ্টেট অফ আমেৰিকা নহয়, ইউনাইটেড ষ্টেট অফ আছাম হ'ব পাৰে, গোটেইখিনি লগ লাগি পেলাই অৰুণাচল, নাগাপাহাৰ, অসম। কিন্তু সেইধৰণে আমি মানসিকভাৱে প্ৰস্তুত হ'ব লাগিব, সকলোৱে আমি অসমৰ মানুহ কাৰণে আমি অসমীয়া, এই ভাৱটো যদি সকলোৱে লয়, অসমীয়া ভাষাৰ বিৰোধিতা নকৰাকৈ অসমীয়া ভাষা গ্ৰহণ কৰি লয়, তেতিয়া সময়ত এতিয়া যিটো অৱস্থা হৈছে আৰু উন্নত হ'ব, হৈ পেলাই অসমীয়া ভাষাৰ অসম ৰাজ্যই চলি থাকিব। কিন্তু অসমীয়া মানুহে যদি অসমীয়া ভাষাটো বাদ দিয়ে, তেনেহ'লেতো জাতীয় পৰিচয় নাথাকিবই, নাথাকিব। ছাৰ মই এটা আপোনাক এটা কথা কওঁ, আপুনি শুনি বৰ ভাল পাব, আমাৰ জাতি জনজাতিৰ যিবিলাক ভাষা, সেই ভাষাবিলাক সংৰক্ষণৰ কাৰণে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে এটা পদক্ষেপ হাতত লৈছে। সেইবিলাক ভাষাবিলাক কেনেকৈ ৰাখিব পাৰি, আমাৰ এজন এজন প্ৰবক্তাক সেইটো শিকি ল'বলৈ এনেকুৱা এটা স্কিম উলিয়াইছে,
এতিয়া আমাৰ কি হয় জাতি জনজাতি যিবিলাক ভাষা সেইবিলাক কেতিয়াবা ভাষাবিলাক সকলোৱে গম নাপায়। এটা ভাষা ইটো ভাষাৰ লগত তেনেকুৱা ধৰণৰ মিল থাকিলেও কথোপকথন তেনেকৈ নহয়। এটা সময়ত যদি একেধৰণৰ তেনেকুৱা ধৰণৰ কথোপকথনবিলাক সেই ভাষাৰে হৈ যায়, দুটা ভাষাৰ লগত একেবাৰে খুব মিলাপ্ৰীতি থাকি যায়, কিমান ভাল হ'ব। বিশেষকৈ সংৰক্ষণৰ ক্ষেত্ৰত এটা নতুন পদক্ষেপ লৈছে, এইটো নিশ্চয় ভাল কথা। মই এইটো কথা কওঁ কি, বেলেগ বেলেগ জনজাতীয় ভাষাবিলাক হয় উন্নত কৰা, তেওঁলোকৰ সাহিত্য চৰ্চা কৰা, তাৰ দায়িত্ব প্ৰধানভাৱে কিন্তু সেই জনজাতীয় ভাষাৰ আচল মানুহৰহে দায়িত্ব। দায়িত্ব নিশ্চয় সেই দায়িত্বটো তেওঁলোকে লৈ আগুৱাই আহিলে আমি যিসকলে নিজক অলপ উন্নত বুলি কওঁ আমি সহায় কৰিব লাগে। সেই মনোভাৱৰ পৰা এই সন্দিকৈ বিশ্ববিদ্যালয়ে সেই আঁচনি যদি লয় যে অন্য মানুহেও তেওঁলোকৰ ভাষা শিকক, তেওঁলোকেও অসমীয়া শিকক, আৰু ভাষা এটা শিকাৰ পৰা আমাৰ জ্ঞান বৃদ্ধিহে হ'ব, কোনেও এই নহয়। কিন্তু সেই ভাষাৰ লগত যেতিয়া ৰাজনীতি সোমাই পৰি পেলাই ৰাজনৈতিক ক্ষমতা লাভৰ দৃষ্টিৰে বিচাৰ কৰে, তেতিয়াই বিপদ আহে। হয়, এটা ভাষা শিকা মানে তেওঁলোকৰ লগত এটা মানে অন্তৰংগ সম্পৰ্ক সৃষ্টি কৰা, নহয় জানো, আমাক সকলোকে আপোন কৰি লোৱা, নিশ্চয় এইটো ভাল হ'ব। ছাৰ আৰু এটা প্ৰশ্ন কৰোঁ, কথাটো ছাৰ মনে মনে সুধিছোঁ আপোনাক। ছাৰ আপুনি বহুতো আন্দোলনৰ লগত জড়িত আছে, তাৰে বহুতো মানে মই প্ৰধানকৈ তিনিটা ক'লোঁ যদিও আপুনি বিভিন্ন আন্দোলনবিলাকৰ বিষয়ে জানে, আপুনি এইবিলাকৰ বিষয়ে আপুনি অৱগত। আপুনি উগ্ৰপন্থী এই চাম মানুহক ডেকাবিলাকক মূল সুঁতিলৈ অনাৰ ক্ষেত্ৰত কিবা এটা পদক্ষেপ লৈছিলে নেকি বাৰু ছাৰ? অলপ অলপ গম পাইছিলোঁ, পদক্ষেপ মই লোৱা হৈছিল তেনেকুৱা নহয়। মানে উগ্ৰপন্থীবিলাকৰ মাজৰ পৰা এটা চাম ওলাই আহিল, আহি তেওঁলোকে মানে ইয়াৰ গণতান্ত্ৰিক পদ্ধতিত আহি আহিব এনেকুৱা তেওঁলোকে ছালফা নাম পালে। হয়, চাৰেণ্ডাৰ ডালফা বুলি ধৰিলে তেওঁলোকে। কিন্তু তেওঁলোকে এখন সভা কৰিছিলে ইয়াত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত এবাৰ কৰি মোকো মাতিলে। মই মাতিলে যেতিয়া মই প্ৰথমতে ভাবিলোঁ যাওঁনে নাযাওঁ, তাৰ নগ'লে ভুল হ'ব কাৰণ এইটো এটা ডাঙৰ দায়িত্বৰ কথা। যে মই গ'লোঁ, গৈ দেখিলোঁ যে তেওঁলোকৰ তেনে লগত কিছুমান ডেকা ল'ৰা এইবিলাক তেওঁলোকে ভৰি আছে মিটিংখনত। হয়, আৰু কেৱল দায়িত্বশীল মানুহ যে কেৱল আমি তিনিজন। হয়, এজন হৈছে সতীশ কাকতি, তেখেত এতিয়া আসাম ট্ৰিবিউনৰ সম্পাদক আছিলে। হয়, আৰু এনে বিনয় তামুলী, জানো তেখেতে, দুইজনে এতিয়া স্বৰ্গগত, আৰু মই। তেওঁলোকে নি প্ৰেচিডিয়াম কৰি আমাৰ তিনিজনকে বহাই দিলে। হয়, বহাই দি যেতিয়া তেওঁলোকে এই কৰিলে, প্ৰথমতে সতীশ কাকতিয়ে ক'লে উগ্ৰপন্থীৰ কথা কৈ পেলাই অম্বিকাগিৰিৰ কথাও ক'লে, কাৰণ অম্বিকাগিৰিয়ে উগ্ৰপন্থী এটা ভেটা লৈছিলে সেই 1905-6 চনত বংগভংগ আন্দোলনৰ সেই সময়ত। তেতিয়া বেমফিল্ড ফুলাৰক মানে ডিনামাইট মাৰি পেলাই মাৰি পেলোৱা এনেকুৱা এটা ই হাতত লৈছিলে, সেইটো কাৰ্যকৰী নহ'ল, সেইটো বেলেগ কথা। কিন্তু সেই সময়ত যে ব্ৰিটিছৰ বিৰুদ্ধে সশস্ত্ৰ সংগ্ৰামৰ মাজেদি স্বাধীনতাৰ এটা প্ৰচেষ্টা, সেই কথাটো যে অম্বিকাগিৰি কৰিছিলে, সেই কথাটো উল্লেখ কৰি হয়তো মই উপস্থিত আছোঁ কাৰণেই তেওঁৰ ঘপকৈ মনত হেৰি পৰিল, অম্বিকাগিৰিৰ কথা কৈ আৰম্ভ কৰিলে। কৰি তাৰপিছত তেওঁ ক'লে যে এতিয়া আৰু সম্ভৱ নহয়, তেনেকুৱা মানে ই কৰিব লাগিলে, যুদ্ধ কৰি জয়লাভ কৰিব এতিয়া বংগদেশে, বাংলাদেশখন যে হ'ল পাকিস্তানৰ পৰা, ভাৰত চৰকাৰে যদি সহায় নকৰিলেহেঁতেন হ'ব নোৱাৰিলেহেঁতেন।
ভাৰত চৰকাৰৰ মিলিটাৰীয়ে বাংলাদেশী ৰৈ পেলাই তেওঁলোকৰ লগত সমানে সমানে যুদ্ধ কৰিছে, পাকিস্তানৰ সৈন্যক খেলিছে, বাংলাদেশ স্বাধীন কৰিলে, সেই ধৰণৰ কথা। অসম যদি তেনেকৈ যুদ্ধ কৰি স্বাধীন হ'ব খোজে তেনেহ'লে আমি বিদেশী কাৰোবাৰ সহায় ল'ব লাগিব, হয় ৰাছিয়া নহয় আমেৰিকা আৰু নহয় ব্ৰিটিছ, কাৰোবাৰ সহায় ল'ব লাগিব। তাৰমানে কি, আমি আকৌ কাৰোবাৰ বিদেশী শক্তিৰ অধীন হ'ব লাগিব, কাৰণ নিজৰ শক্তি আমাৰ নিজৰ বলটো হোৱা নাই, আমাৰ নিজৰ কঁকালত বল নাই, গতিকে সেইটো নহয়। অশান্তিৰ মাজেৰে হোৱাতকৈ মানুহবিলাক মানসিকভাৱে আচলতে মানসিকভাৱে স্বাধীন হ'ব পাৰিব লাগিব। মই সেইটো কথা কৈ তেওঁলোকক কৈছিলোঁ যে তোমালোকে নিজক চাৰেণ্ডাৰ্ড আলফা বুলি নক'বা, তোমালোকে কোৱা যে উই আৰ ডেমক্ৰেটিক আলফা, মানুহটো একেই, তোমালোকে গণতান্ত্ৰিক পদ্ধতিৰ মাজেদি চৰকাৰ দখল কৰা কৰি কাম কৰা। তেওঁ এটা এই অসম আন্দোলনত যে হ'ল এ জি পিয়েতো চৰকাৰ পাইছিলে, কিয় কাম নকৰিলে? তেওঁলোকৰ কথাটো হ'ল কি, মই তাত আছিলোঁ তেওঁৰ লগত, সেই সময়ত যিখন চুক্তি হ'ল সেই চুক্তিৰ বিষয়ত মই কিন্তু খোলাখুলিকৈ কৈছিলোঁ যে আমি চুক্তিখনত একো পোৱা নাই, তথাপি হিতেশ্বৰ শইকীয়াৰ অসম চৰকাৰে যি অত্যাচাৰটো কৰি আছে অসমীয়া মানুহক সেই সময়ত আন্দোলন দমন কৰাৰ কাৰণে, তাৰ পৰা পৰিত্ৰাণ পাব লাগে, আৰু সেই পাবৰ কাৰণে আমি চুক্তিখন কৰিব লাগিব। চুক্তিখন কৰি লৈ আমি নতুন এটা আন্দোলনৰ ধাৰা ল'ম সেইটো, আৰু তেওঁলোকে সেই নতুন ধৰণৰ আন্দোলনটো মোৰ চিন্তাৰ মাজেদি কোনো চিন্তা নকৰিলে। মই কৈছিলোঁ যে কেন্দ্ৰীয় চৰকাৰক আমি সুধিব লাগে, তোমালোকে যে আমাৰ লগত চুক্তি কৰিলা, আমাৰ সমস্যাটো বুজি পাইহে কৰিছা, যদি বুজি পাই কৰিছা তেনেহ'লে এতিয়া আমাক বুজাই কোৱা তোমালোকে কি পদ্ধতিৰে আমাক ৰক্ষা কৰিবা। এইটো কথা যদি আমি উত্থাপন কৰিলোঁহেঁতেন তেতিয়াই, তেতিয়া বেলেগ কথা এটা হ'লহেঁতেন। কিন্তু কিছুমানে ক'লে কি, এই কংগ্ৰেছ আই গভৰ্ণমেণ্ট, তাৰ লগত আমি নকৰোঁ। আৰে ৰাজীৱ গান্ধীৰ লগতে আমি চুক্তি কৰিলা, ৰাজীৱ গান্ধী কংগ্ৰেছ আইন নহয় নেকি? গতিকে কংগ্ৰেছ আই গভৰ্ণমেণ্ট বুলি কোৱা নাই, চেণ্ট্ৰেল গভৰ্ণমেণ্ট। এতিয়াও আমাৰ ভুল হৈ আছে বুলি মই কওঁ, চেণ্টাৰত বিজেপি গভৰ্ণমেণ্ট আছে, তাৰ লগত সহযোগিতা কৰি অসমৰ কি উন্নতি কৰিব পৰা, এই কথাটো চিন্তা কৰিব লাগে অসমীয়া মানুহে। কাৰণ চেণ্টাৰ আৰু গভৰ্ণমেণ্টটো সেই 5 বছৰ থাকিবই, এই 5 বছৰত অসমৰ উন্নতি কৰিবৰ কাৰণে আমি কি কৰিব লাগে? নগা পাহাৰে, ইয়াত অৰুণাচলে সেই মনোবৃত্তি লৈছে, তেওঁলোকৰ উন্নতিৰ কাৰণে তেওঁলোকে সহযোগিতাৰ ভাৱ এটা লৈ চলিছে, কিন্তু সেই ভাৱটো নকৰি আমাৰ ইয়াত আমি কিন্তু এতিয়া ইফালেও নাই সিফালেও নাই ওলমি থকাৰ নিচিনাকৈ আমি চলিছোঁ। আৰু এতিয়া নিৰ্বাচন হ'ব, নিৰ্বাচন হোৱাৰ পিছত চৰকাৰ বা কেনেকুৱা হয় কি হয় সেইটো বেলেগ কথা। ছাৰ আৰু এটা প্ৰশ্ন কৰোঁ, আপুনি পেছাত এজন শিক্ষক, যদিও আপোনাৰ জাতীয় চেতনাবোৰ অতি প্ৰবল, আপুনি ছাত্ৰ ছাত্ৰীক সেই পথেৰে নিবলৈ বপ্ৰাণ চেষ্টা কৰিছিল, আপুনি ছাত্ৰ ছাত্ৰীক কৈছিল এটা কথা যে অৰ্জুনৰ দৰে হ'বা। অৰ্জুন আপোনাৰ মহাভাৰতৰ এটা প্ৰিয় চৰিত্ৰ, অৰ্জুনৰ ওপৰত বোলে আপুনি এটা সুন্দৰ কবিতা লিখিছিল, এবাৰ পাঠ কৰিছিল ছাৰ, সেই কবিতাটো শুনাৰ মই লোভ সামৰিব পৰা নাই, শুনাব নেকি ছাৰ? সেইটো মই পঢ়িবলৈ মই আনিছোঁ। হে অৰ্জুন, যদি জীয়াই থাকিব খোজা মানুহৰ গৌৰৱ বোধেৰে, তেনেহ'লে শক্তিবান হোৱা, নিজে শক্তিবান হ'ব লাগিব। জীৱনৰ যতমান বাস্তৱ সমস্যাৰ বোজা হেলাৰঙে বহন কৰাৰ যোগ্যতাৰে
অনিবার্য সমাধান হেতু কর্তব্য মূল পাতি লওয়া প্রধানত করে কালকেতু। নেদেখিছা কোরপরা কোন ফালে উকমুকনির জালে কোথায় আনি আছে তোমার থিতাপির পরিহর, আহংকায় আগুছি ধরেছে সহজ নিঃশ্বাস প্রশ্বাস সরল প্রবাহ বিশ্বাসর, বিধ্বংসী শক্তির গুপ্ত অনুপ্রবেশে কিদরে সৃষ্টি করে খহনীয়া চপরা চপরে আশ্রয়ের মাজুলি বুড়াই ব্যাপী ঠাউনি হেরুয়া শূন্যতার পারাপার দখনিছে তুলিছে কপায় সন্ত্রাসর হাহাকার। সেই বুলিয়েই তুমি বিচলিত হলে তো নহব, চিন্তার বিভ্রান্তি অতিক্রমী জিয়াই থাকার যুঁজ জিনিব লাগিব। করি শস্য পথারর অপকৃণ বুন্দমার, মানে খেতি করিলে কথাটো হয়েছে, খেতি করিলে তাত অপতৃণ ঘাঁহ বনো গজে ধানো গজে, অপতৃণবিলাক উঘালি পেলাব লাগিব তার মাজের পর, তেতিয়াহে ধান ভাল হব। গতিকে আমার মাজত যাক আমার কারণে অন্যায় করব যাক শক্তির কার্যকলাপ তাক আমি প্রতিরোধ করব জানিব লাগিব শিকিব লাগিব, নিশ্চয় সেইটাই কথা। খুব ভাল লাগিল স্যার। আচ্ছা এপলোক বিতত নহবা গুরু দ্রোণাচার্যর বাণী পাহৰি নাযাবা। গুরু দ্রোণাচার্য অর্জুনক কি কৈছিলে, কার মারিছা কি দেখিছা, বোলে চৰাইৰ মূৰটো দেখিছো, বোলে নহয় কি দেখিছা, বোলে মই চকুটো দেখিছো মারা। তার মানে লক্ষ্যটো যেটো বিচাৰিছো সেই লক্ষ্যটো স্থির কৰি লব নোৱাৰিলে বিভ্রান্তি আহিব। অর্জুনৰ কথা হৈছে সেইটো, অর্জুন এটা প্রতীক যে মানুহৰ যেটো বিচাৰিছো যেটো মোৰ আসল মূল কথা সেই মূল কথাত কেন্দ্রীভূত কৰিব পাৰিব লাগিব চিন্তা কর্ম সকলো। এতিয়া আমি অসমীয়া জাতিৰ মঙ্গলৰ কথা কওঁ, কি কি পন্থাৰে কেনেকৈ গলে আমি মঙ্গল সাধিত সাধিত হব এই কথাটো আমি স্থিৰ সিদ্ধান্ত কৰি ল'ব জানিব লাগিব। সেইটো কৰিব পাৰিলেহে দেহ আৰু জাতি ৰ'ব, নহ'লে কেনেকৈ থাকিব। সেইকাৰণে মই এই অৰ্জুন কবিৰাটোত সেইটো কথা কৈছিলোঁ যে অপতৃণ বুন্দামাৰ কৰি তুমি নিজক বচাব লাগিব। পৰম্পৰা আঁকোৱালি পিতামহ পিতৃপুৰুষৰ ঐতিহ্যমণ্ডিত যি গৃহভূমি তাৰ যুগ যুগান্তৰ অপ্রতিরোধ্য অধিকারী তুমি সর্বকাল নিরন্তর অখণ্ডিত হয়ে নির্ধারিত নিশ্চিত অবাহিত সেই অধিকার অক্ষত রাখি অবিচল ফরকাল বতরত পলুফা গ্রহণ ক্ষেত্রত যজ্ঞভৈজ্ঞ বসুন্ধরা নীতি সর্বত্র সংগঠিত সুরক্ষিত নিশ্চিত করে লই লওয়া নিজের দখল দ্বিধা পরিবর্তি। শেষ হ'ল ছাৰ, অতি সুন্দৰ ছাৰ। মানে আমি যজ্ঞ ভজ্ঞ বসুন্ধৰাটো পাহৰিব নালাগিব, আমি গুণৱান হ'ব লাগিব, শক্তিশালী হ'ব লাগিব, আনৰ সৈতে প্ৰতিযোগিতাত আগুৱাই যোৱাৰ কাৰণে আমাৰ মানসিক দৃঢ়তা গঢ়িব লাগিব, তেতিয়াহ'লেহে দেশ থাকিব জাতি থাকিব, সেইটো মোৰ কথা।